হ্যাঁ, কি খবর? ও জান, মই ভালে আছো রবা, তোমার কি খবর? ময়ও ভালে আছো মোটামুটি। শুনিছানে জান, তুমি অবিহনে মই একদম থাকিব নোৱাৰা হৈছো জান, সঁচাকে জানা না? বহুত বেয়া লাগি থাকে তুমি অবিহনে। ও দেহা, সঁচাকে কৈছানে? হয় জান, মই তোমাক বহুত ভাল পাওঁ, মই সঁচাকে কৈছো, তুমি অবিহনে মই থাকিব নোৱাৰা হৈছো, তোমাক দেখা পালেহে মোৰ মনটোত ভাল লাগে। আচ্ছা দেহা, কোৱাচোন তুমি মোক কিমান ভাল পোৱা? অ জান, মই তোমাক কিমান ভাল পোৱা মই মুখেৰে কৈ বুজাব নোৱাৰিম। সঁচাকে কোৱাচোন তুমি মোক কিমানখিনি ভাল পোৱা? অ জান, ৰাস্তাত যিমান ধূলি আছে তোমাক মই সিমানেই ভাল পাওঁ, আলুৰ গুদানত যিমান পচা আলু আছে মই তোমাক মই সিমানেই ভাল পাওঁ, আকাশত যিমান তৰা আছে মই তাতকৈ বেছি ভাল পাওঁ, সাগৰত যিমান পানী আছে তাতকৈ অধিক মই তোমাকেই ভাল পাওঁ, পুখুৰীত যিমান দৰিকণা মাছ আছে তাতকৈ বেছি তোমাক মই ভাল পাওঁ, মই ভাষাৰে প্ৰয়োগ প্ৰকাশ কৰিব নোৱাৰা হৈছোঁ অ জান, তোমাৰ কথা মনত পৰিলে আজিকালি মই ভাত খাব নোৱাৰোঁ, সেইকাৰণে মই ৰুটি খোৱা আৰম্ভ কৰিছোঁ। হয় জান, মই তোমাক বহুত ভাল পাওঁ, তোমাৰ কথা মনত পৰিলে মোৰ ৰাতি টোপনি নাহে, সেইকাৰণে মই ৰাতি মোবাইলত গেম খেলি থাকোঁ, দিনত শুই টোপনি মাৰোঁ। ও দেহা, আজি মোৰ লগত পইচা নাই, তুমিয়েই কিবা কিবি কিনি মোক খুৱাই দিয়াচোন। নহয় জান, তুমি মোক ভুল নুবুজিবা, আজি মোৰ যিখিনি পইচা আছিল মোবাইল ৰিচাৰ্জ কৰি পেলালোতো, সেইকাৰণে মোৰ লগত পইচা নাই, তোমাক মই বহুত ভাল পাওঁ, তুমি মোক বিশ্বাস কৰা। তুমি মোক কোৱাচোন তুমি মোৰ কাৰণে কি কি কৰিব পাৰিবা, কিমানখিনি তুমি কৰিব পাৰিবা মোৰ কাৰণে, কোৱাচোন তুমি আজি মোক। মই তোমাক পাবৰ কাৰণে মই তোমাৰ দেউতাকো মাৰি পেলাব পাৰিম, মই তোমাৰ মাককো মাৰি পেলাব পাৰিম, মই তোমাৰ দাদাকো মাৰি পেলাব পাৰিম, মই তোমাক ইমানেই ভাল পাওঁ। এইবোৰ তই কি কলি, তই মোক পাবৰ কাৰণে মোৰ মাকক মাৰি পেলাবি, মোৰ দেউতাককো মাৰি পেলাবি, মোৰ দাদাকো মাৰি পেলাবি, চালা বদমাছ, তই মোক মিছাতে ভাল পাইছা, তই ইয়াৰ পৰা আঁতৰ হ, আঁতৰ হ বুলি কৈছো নহয়, যা ইয়াৰ পৰা, যা যা। কি হ'ল জান, তুমি মোক তই বুলি ক'লি কিয়? মই ধেমালি কৰিহে কৈছিলোঁ তোমাৰ দেউতাকৰ মাকৰ কথাটো, তোমাক পৰীক্ষা কৰিহে চালোঁ মই তুমি মোক কেনেকুৱা ব্যৱহাৰ কৰা। অ জান, আজি মোৰ মনত বহুত আঘাত লাগিছে, তুমি মই আজি তই বুলি কোৱাৰ কাৰণে, তোমাক মই ইমানখিনি ভাল পাইছোঁ, তোমাক মই মাটিত বহিব দিয়া নাই, চকীখনত বহাইছোঁ, মই আঁতৰত বহি থকাৰ পৰা মই তোমাৰ ওচৰত আহিছোঁ, মই তোমাক কিমানখিনি ভাল পাইছোঁ তুমি জানানে, তুমি মোক এনেই বেয়া পাইছোঁ। আজি মই তোমাক বহুত আঘাত দিলোঁ মনত, তুমি মোক বেয়া নাপাবা, আগলৈ এনেকুৱা নকৰোঁ দিয়া দেহা, আগলৈ আৰু এনে ভুল নকৰোঁ, তুমি মোক ক্ষমা কৰি দিয়া দেহা, তুমি মোক সঁচাকেই বহুত ভাল পোৱা। ইটছ অ'কে, মই মোৰ মনত ধৰি থকা নাই তোমাৰ এইবোৰৰ কথা, ঠিক আছে, আগলৈ তেনেকুৱা ভুল নকৰিবা, আজিলৈকে আহোঁ দিয়া, আজি একো খাব নালাগে, মোৰ লগত পইচাই নাই, তোমাৰ লগতো নাই চাগে, নহ'লে তুমি এনেকুৱা নাটক নকৰিলাহেঁতেন। আমাৰ চেনেলটো যদি আপোনালোকে নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্লিজ। হয়, আমাৰ চেনেলটো